হ্যালো গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱা উঠিছোঁ, উঠি এতিয়া কেইটা বাজিছে, এতিয়া 4:35 হৈছে, আৰু আমাৰ দেহা উঠিলে 4:15 থকাৰে উঠিলে, উঠি বিচনাত খেলিলে, খেলাৰ পিছত এতিয়া মানে সি এতিয়া বিচনাত নাথাকে আৰু তাক বাহিৰলৈ মানে উলিয়াই নিব লাগে। আৰু বাহিৰতটো ভালকৈ পোহৰ হোৱাই নাই, এতিয়া অৱশ্যে হ'ল, সি যেতিয়া উঠিছিলে তেতিয়া ভালকৈ পোহৰেই হোৱা নাছিলে। আৰু তাক ৰুমৰ ভিতৰতে ইফাল সিফাল কৰি দিলোঁ, যেনে তেনে অকণমান খেলালোঁ। খেলাৰ পিছত এতিয়া লাহেকৈ অকণমান বাহিৰত পোহৰ হৈছে আৰু দেউতাকে দৰ্জাখন খুলি পেলাইনি অকণমান বাহিৰখন দেখুৱাইছে, আৰু ময়ো লাহেকৈ উঠি দিওঁ। আৰু মানে এতিয়া কি হৈছে, সি সোনকালে সোনকালে সাৰ পাবলৈ লৈছে, কি হৈছে নাজানো, একদম ৰাতিতে সাৰ পাব। আৰু সাৰ পাই পেলাইনি অকণমান খেলিব, খেলাৰ পিছত ইয়াক মানে বিচনাৰ পৰা উঠি পেলাইনি মানে বাহিৰলৈ লৈ যাব লাগে। আৰু যি কি নহওক এতিয়া, আৰু সি উঠিলে যেতিয়া আমাৰো টোপনি ভাগি গ'ল, অৱশ্যে অকণ অকণ টোপনি ধৰি আছে, মই ভাবিছিলোঁ আকৌ অকণমান শুই যাম বুলি, কিন্তু নাই, সোনকালে কামখিনি কৰি পেলাইনি আজৰি হৈ লওঁ। আজৰি হোৱাৰ পিছত আকৌ দেহা শুলে মানে আমিও মানে ময়ো শুব পাৰিম, দেউতাকো শুব পাৰিব। আৰু নাই এতিয়া কামখিনি কৰি পেলাইনি আজৰি শুই লওঁ, হোৱাৰ পিছত দেহা শুলে মানে তাৰপিছত আকৌ শুব পাৰিম। আৰু এতিয়া লাহেকৈ উঠোঁ, বিচনা পাতি ধুনীয়াকৈ চিজিল কৰি লওঁ, বাচন কেইটামান ধুবলৈ আছে সেইখিনিও ধুই লওঁ, আৰু বাকী আপোনালোকক দেখাই থাকিম দিনটোত কি কি কৰোঁ কি কি নকৰোঁ, গতিকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই থাকিব। আৰু ফাইনেলি মই এতিয়া উঠিলোঁ, উঠি পেলাইনি অকণমান বাহিৰলৈ ওলাই আহিছোঁ, আৰু তাৰপিছত ৰুমৰ ভালকৈ কামখিনি গোটেইখিনি কৰি ল'ব লাগিব যাতে সোনকালে আজৰি হৈ যাব পাৰোঁ। আৰু আজি যিহেতু শাওন মাহৰ প্ৰথমটো সোমবাৰ, গতিকে মন্দিৰলৈ যোৱাৰ কথা আছে, যদি টাইম মিলেগৈ তেতিয়া যাম, যদি টাইম নিমিলে তেতিয়া নাযাওঁ। আৰু এতিয়া এইফালে মই বিচনাখন পাৰি লওঁ, ৰুমটো যিহেতু এতিয়া অচিজিল হৈ আছে ৰাতিপুৱা টাইমত, আৰু ভালকৈ সকলোখিনি ৰুমৰ কাম বন কৰি লওঁ, কৰাৰ পিছত আপোনালোকক লগ পাম আৰু কি কি কৰোঁ। আৰু ডেইলি এইখিনি সকলোৰে কাম দিয়কচোন, ৰাতিপুৱা উঠাৰ পিছত ঘৰখন প্ৰথমতে চিজিল কৰা, চাহ খোৱা, এইবিলাকতো সকলো মানুহে কৰেই আৰু। আৰু মই এতিয়া ৰুমৰ ধুনীয়াকৈ বিচনাখন এখন পাৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাম, বাকী কামবিলাকো কৰিব লাগিব। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, আশা কৰিম ভিডিঅ'টো চাই খুবেই ভাল পাব। আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্রাইব এতিয়ালৈকে কৰা নাই, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীৰ সৈতে, আৰু লাইক কমেন্ট এইবিলাক আপোনালোকে কৰি দিব। আৰু এয়া কাপোৰৰ ডোম দেখিছেনে বিচনাখনত, মানে ল'ৰাটো যিহেতু অনবত পেম্পাৰ্ছ পিন্ধাই থ'বলৈ ভালো নালাগে ন, ৰাতি শুতে এইকেইদিন তাক পেম্পাৰ্ছ পিন্ধোৱা নাই, সেইকাৰণে আকৌ সি পাচাব চাচাব কৰি দিয়ে ন, তাৰ কাৰণে তাত কাপোৰ মানে থৈ দিবলগীয়া হয় যাতে তুলিখন ভিজি নাযায়। আৰু সেয়াই আৰু, ল'ৰা ছোৱালী থাকিলে আকৌ ৰাতি ঠাণ্ডা পাব বুলিও ভয় লাগে পটককৈ, মানে সৰু ল'ৰা ছোৱালী যিহেতুকে এই ঠাণ্ডা এই গৰম তেনেকুৱা হৈ থাকে, তো তাৰ গাটো এতিয়া বেয়াই হৈ আছিলে, আজি পিছে এতিয়া একো নাই, জ্বৰ হৈছিলে অকণমান, এতিয়া বাৰু ভাল হৈছে, সেইকাৰণে মানে চেক কৰি থাকিবলগীয়া হয়। ৰাতি মানে টোপনি নামাৰোঁ বুলি ক'লেও বেয়া নহয়, মানে তাক মাজে মাজে চাই থাকিব লাগে, কপালখন গৰম হৈছে নেকি আকৌ কেনেবাকৈ, মানে বহুত চিন্তা চৰ্চা কৰি থাকিবলগীয়া হয় আৰু। আৰু এয়া এতিয়া ধুনীয়াকৈ বিচনাখন পাৰি ল'লোঁ, পাৰি পেলাইনি অকণমান গৰম পানী খাম, গৰম পানী খাই পেলাইনি আকৌ পাকঘৰত আছেই, বাচন কেইটামানো ধুবলৈ আছে, সেইকেইটাও ধুবগৈ লাগিব, প্ৰথমতে ৰুমটো চিজিল কৰি লওঁ, তাৰপিছত যাম পাকঘৰলৈ। আৰু এয়া অকণমান পানী গৰম কৰি লৈছোঁ, আৰু এতিয়া মই ফ্লাক্সত ভৰাই থৈ দিম, যিহেতু এতিয়া পানীখিনি যদি ফ্লাক্সত ভৰাই থোৱা হয় বাৰে বাৰে আকৌ গৰম কৰি থাকিব নালাগে, আৰু যিহেতু দেহাক পানী অকণমান খাবলৈ দিব লাগে, আকৌ বাৰে বাৰে পানী গৰম কৰি নাথাকোঁ। আৰু এয়া পানী গৰম কৰি ইয়াত দিনটোৰ কাৰণে থৈ দিওঁ এক ফ্লাক্স, তাৰপিছত কেতিয়াবা দৰকাৰো হৈ যায় অৱশ্যে আকৌ গৰম কৰি তেনেকৈ তাত ভৰাই থওঁ, তাৰপিছত ঠাণ্ডা কৰি কৰি দেহাক খাব দিওঁ। আৰু এইফালে এগিলাচ ময়ো কুহুমীয়া গৰম পানী খাই লৈছোঁ, ৰাতি যিহেতু প্ৰায় ভালকৈ শোৱা টোপনি মৰা নহয়েই ল'ৰাটোৰ কাৰণে, আৰু গেছৰ প্ৰব্লেম সেইকাৰণে হয় বুলি গৰম পানী ৰাতিপুৱা ৰাতিপুৱা খাওঁৱেই, আৰু এইটো অভ্যাস হৈ গৈছে, আৰু এইটো অভ্যাসটো বহুতেই ভাল, আপোনালোকেও খাব, গৰম পানীয়ে গেছ নাইকিয়া কৰি দিয়ে।
আৰু প্ৰায় মানুহে অৱশ্যে খায়ে, সেইকাৰণে ময়ো আজিকালি এইটো হেবিট হৈ গৈছে, ৰাতিপুৱা উঠি গৰম পানী গিলাচ খাই ল'লেহে ভাল লাগে। আৰু ইয়াত দেখিছে এতিয়া আহিছোঁ পাকঘৰলৈ, ৰাতি মানে বাচনকেইটা থৈ দিওঁ, কাৰণ আমি যেতিয়ালৈ ভাত খাওঁ দেহা শুই যায়, আৰু তাৰপিছত আকৌ যদি বাচন ধুই থাকোঁ বাচনৰ শব্দ শুনিলে সি আকৌ সাৰ পাই যাব বুলি বাচনকেইটা থৈ দিওঁ, ৰাতিপুৱাহে ধুওঁ আৰু। আৰু এয়া ধুনীয়াকৈ পাকঘৰটো এতিয়া চিজিল লগাই লওঁ, পাকঘৰটো চিজিল লগাৰ পিছত ঘৰ ঝাৰু দিয়া মোচা এইবিলাক কৰিব লাগিব, গতিকে আপোনালোকে চাই থাকিব আৰু সকলোৱে মৰম দিব। আৰু ঘৰ চাফ চিকুণ কৰি ঝাৰু দিয়া হৈ গ'ল, গোটেইকেইটা ঘৰতে ঝাৰু দিলোঁ, ধুনীয়াকৈ চিচিল কৰি ল'লোঁ। আৰু এতিয়া অকণমান চুলিখিনি কেয়াৰ লওঁ বুলি ভাবিছোঁ, চুলিখিনি মোৰ ফাটিছে সৰিছে, অৱস্থা নাইকিয়া হৈছে, আৰু ল'ৰাটোৰ লগত লাগি থাকোঁতে মই অৱশ্যে টাইমেই নোপোৱা হৈছোঁ কেয়াৰ ল'বৰ কাৰণে, কিন্তু আজি অকণমান যিহেতু সোনকালে উঠিছোঁ সেইকাৰণে অকণমান টাইম আছে, আৰু সেইকাৰণে চুলিখিনি তেল লগাইছোঁ। আৰু ইয়াৰ পিছত এতিয়া মই ঘৰকেইটা মুচিম, সেইকাৰণে তেল লগাই লৈছোঁ যাতে ধুনীয়াকৈ চুলিখিনিত মিলি যায় তেলখিনি মানে। আৰু এতিয়া আৰু মই আপোনালোকক এটা কথা ক'ম বুলি ভাবিছোঁ, মই এসপ্তাহৰ কাৰণে ডেইলি ব্লগ দিম, এটা চেলেঞ্জিং ভিডিঅ' আপোনালোকৰ মাজলৈ আনিছোঁ, ডেইলি ব্লগ চেলেঞ্জ এসপ্তাহৰ কাৰণে, আৰু আপোনালোকে সকলোৱে যাতে মৰম দিয়ে, তাতকৈ বেছিকৈ দিব পাৰোঁ, কিমানখিনি দিব পাৰোঁ নাজানো আৰু, তথাপিতো চেষ্টা কৰিম। কিন্তু এসপ্তাহৰ চেলেঞ্জিং ভিডিঅ' যোনটো মই আপোনালোকক কৈছোঁ এইটো মই সম্পূৰ্ণ কৰিমেই। আৰু এয়া মই এতিয়া ঘৰকেইটা মুচিছোঁ, অৱশ্যে মই ৰেগুলাৰ ঘৰ মুচোঁ বুলি ক'লেও বেয়া নহয়, মানে মই ইমান লেতেৰা পেতেৰাকৈ থাকি ভাল নাপাওঁ, মানে অকণমান চাফ চিকুণকৈ থাকি মোৰ ভাল লাগে আৰু। আৰু কয় ন যে সৰু ল'ৰা ছোৱালী থাকিলে লেতেৰা হয়, এনেকুৱা বুলি একো কথা নাই, আপুনি ঘৰখন নিজৰ ঘৰখন আপুনি সৰু ল'ৰা ছোৱালী থাকিলেও চাফ চিকুণকৈ ৰাখিব পাৰে, এইটো কোনো বৰ ডাঙৰ কথা নহয়। আৰু এইফালে দেহা শুলে মানে সি সাৰ পালে ৰাতিপুৱা ন, তাৰপিছত আকৌ শুই গ'ল অকণমান সময়ৰ কাৰণে, আৰু মই সেয়া কামকেইটা কৰি ল'লোঁ আৰু। হাই গাইজ, এতিয়াহে আজৰি হ'লোঁ, ধুনীয়াকৈ ঘৰ চাফ চিকুণ কৰি মুচি কাচি ল'লোঁ, আৰু দেহা কাপোৰ কানি আছিলে এইবিলাক ধুলোঁ, আৰু নিজেও গা পা ধুই আহিলোঁ। এতিয়া যাওঁ পূজা অকণমান কৰোঁ, তাৰপিছতে যাম পাকঘৰলৈ।
আৰু দেহাক দেখিলে কি ধুনীয়াকৈ শুই আছে, সি এতিয়া অকণমান শুব আৰু এইকণ সময়ত আমাৰ পাকঘৰৰ কামখিনি কৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক পুনৰবাৰ লগ পাই আছোঁ। আৰু এতিয়া অৱশ্যে মই পাকঘৰলৈ নাযাওঁ, এতিয়া মই মূৰটো ভালকৈ পানীখিনি শুকাই লৈছোঁ। ৰাতিপুৱা মানে সোনকালে মূৰ গা ধোৱা হৈছে ন, জ্বৰ চৰ্দি অকস্মাত হৈ গ'লে আকৌ ল'ৰাটোৰ কাৰণে যিহেতু বেয়া, মূৰ হ'লে তাৰো হ'ব পাৰে। তাৰ হৈ পেলাইনি এতিয়া উঠিছেহে, ভাল হৈছেহে। আকৌ মূৰ যদি হৈ যায় মানে তাৰ কাৰণে যিহেতু বেয়া, সেইকাৰণে পানী চুলিখিনিত পানী থাকিব দিয়া নাই, টুকি লৈছোঁ। আৰু এয়া ভালকৈ অকণমান ৰেডি হৈ ল'ম। ৰেডি হৈ লোৱাৰ পিছত যাম এতিয়া মই চাকি জ্বলাবৰ কাৰণে, তাৰপিছতহে যাম পাকঘৰলৈ, যাম কিবা এটা বনামগৈ খাবৰ কাৰণে। আপোনালোকে গতিকে চাই থাকক। আৰু এতিয়া বহুত মনটো ফ্ৰেছ লাগিছে, ধুনীয়াকৈ পূজা কৰিলোঁ। আৰু এতিয়া যাওঁ পাকঘৰলৈ, কিবা এটা খাবৰ কাৰণে বনাওঁগৈ। আৰু দেহা উঠিলে, উঠি দেউতাক শুই আছে কাষতে, আৰু সি অকণমান খেলক, খেলি পেলাইনি তাকো জলপান খুৱাব লাগিব। আৰু মই পাকঘৰলৈ যাওঁ, কিবা এটা বনাওঁগৈ খাবৰ কাৰণে। তাৰপিছতে আৰু বাকী কি কৰিব পাৰোঁ আপোনালোকক কিমানখিনি দেখাব পাৰোঁ নাজানো, চেষ্টা কৰিম দেখাবৰ কাৰণে। গতিকে এতিয়া বলক যাওঁ পাকঘৰ।
ৰুমৰ সকলোখিনি কাম সম্পূৰ্ণ হৈ গ'ল আৰু চাকি বন্তি যিহেতু জ্বলালোঁ আৰু আনকালেও মই সোনকালেই উঠোঁ, তেনেকুৱা কোনো কথা নাই, দেৰিকৈ উঠোঁ বুলি কথা নাই, মানে আগতে যেতিয়া ল'ৰাটো নাছিলে তেতিয়া দেৰিকৈ উঠিছিলোঁ, কিন্তু ল'ৰাটো হোৱাৰ পিছত শুবলৈ নাপাওঁৱেই যিহেতু, সেইকাৰণে উঠিয়েই দিওঁ আৰু আৰু এইফালে এতিয়া পাকঘৰলৈ আহিছোঁ। এতিয়া অকণমান ৰুটি বনাই লওঁ আৰু ৰাতিপুৱা এনেকৈ ৰুটি চাহ যদি খাই লওঁ আৰু বহুত টাইমলৈকে তেতিয়া ভোক নালাগে, আৰু যিহেতু মন্দিৰো যোৱা কথা আছে সেইকাৰণে মই অকণমান যদি টাইমটো মিলেগৈ তেতিয়া যাম, টাইমটো নিমিলিলে নাযাওঁ, আৰু সেইকাৰণে চেষ্টা কৰিছোঁ যাতে টাইমটো মিলি যাওক, মই মন্দিৰলৈ যাতে যাব পাৰোঁ, আৰু এইফালে সেইকাৰণে পাকঘৰলৈ আহি ৰুটিয়ে বনাই লৈছোঁ আৰু মন্দিৰলৈ যিহেতুকে যাম আৰু তাত দেৰিও হ'ব পাৰে ন, সেইকাৰণে ভোক লাগিবও পাৰে, আৰু ৰুটি এনেকৈ খাই ল'লে চাহৰ সৈতে বহুত দেৰি কাৰণে ভোক নালাগে আৰু ভাত দেৰিকৈ খালেও হ'ব। আৰু ইফালে মই অৱশ্যে শুকান ৰুটিহে বনাইছোঁ দেই, ঘিউ আছে, ঘিউ লগাই খাম আৰু এতিয়া ৰুটিকেইটা বনাই লওঁ তেন্তে আৰু আপোনালোকে চাই থাকিব। ৰুটি বনাই হৈ গ'ল, চাহো বনাই ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ চাহকাপ খোৱা যাব ভালকৈ বহি পেলাইনি, যিহেতু ৰুমৰ সকলো কাম কৰি লৈছোঁ, কাম কৰি পেলাইনি মই এনেকৈ বহি পেলাইনি চাহ অকণ খাবলৈ পালেহে মোৰ ভাল লাগে, আৰু যদি মই সেই সময়ছোৱাত মানে বহুত কিবা চিঞৰ বাখৰ হৈ থাকিলে ভাল নালাগে, আৰু ভালকৈ চাহ অকণ বহি খাবলৈ শান্তিৰে পাব লাগে তেতিয়া ভাল লাগে। আৰু এইফালে মই অকণমান ঘি লগাই লৈছোঁ আৰু ৰাতিপুৱাই ইমান তেল দি পেলাইনি ৰুটি বনোৱা নাই, অকণমান অকণমান ঘি লগাই লৈছোঁ যাতে পেটৰ একো প্ৰব্লেম নকৰে, আৰু ৰাতিপুৱা ৰাতিপুৱা ইমান অইলি বস্তুবিলাক খোৱাও ভাল নহয়, অৱশ্যে ঘিউটো অইলিয়ে হয় কিন্তু অকণমানহে লগাই লৈছোঁ বেছিকৈ নহয়। আৰু এইফালে ধুনীয়াকৈ বহি পেলাইনি এতিয়া চাহকণ খাই লওঁ, খাই পেলাইনি কি কৰা যায় সেইখিনি পিছতহে মই নিজেও আপোনালোকক এতিয়া মই ক'ব নোৱাৰোঁ কি কৰিম, সেইখিনি আপোনালোকে চাই থাকিব। হেল্ল' এভৰিৱান, আমি এতিয়া যাম মন্দিৰলৈ, মন্দিৰলৈ মানে এও নাযায় আমি, দেহা মই আৰু তলত বাইদেউ এগৰাকী আছে, সেই বাইদেউগৰাকীৰ লগত যাম আৰু মন্দিৰলৈ যাওঁ, আজি যিহেতু শাওনৰ প্ৰথম সোমবাৰ হয় আৰু আমাৰ দেহা ধুনীয়াকৈ ওলাই গৈছে, ঐ দেহা পেলাইছোঁ, আৰু আমি এতিয়া যাওঁ, গৈ পেলাইনি আপোনালোকক আকৌ লগ দেখুৱাম বাৰু অকণমান, এইফালে আমি ইউটিউবত দিম। আৰু এয়া আমাৰ বাইদেউ আহিছে আৰু মই আহিছোঁ আৰু আমাৰ দেহা আহিছে, আমি যাম এতিয়া মন্দিৰলৈ, চাই দিয়ক হ'লে ৰাস্তা তললৈ চাই চা, ৰাস্তাটো এইটো ৰাস্তা নবনে নেকি, বেয়া হৈ গ'ল ন, মন্দিৰৰ পৰা কোনে নিবি, নিয়ে নেকি, তাকেহে পায়। আৰু ফাইনেলি আমি মন্দিৰ আহি পালোহি আৰু এইফালে সকলো এনেকৈ চাকি জ্বলাইছে আৰু বেছি টাইম হোৱা নাই দেই, 9টা বাজি গৈছেহে আৰু আমি এতিয়া আহিলোঁ আৰু বহুত ভাল লাগিছে কিন্তু, এফালে দেখা এইটো কোন চা, এইটো কোন, এইটো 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 কোন,
ধুনীয়াকৈ মন্দিৰত আহি সেৱা কৰিলোঁ। এতিয়া যাওঁগৈ আৰু ৰুমলৈ। আৰু সঁচাকৈ আহি বহুত ভাল লাগিলে। আৰু আপোনালোকে কোন কোন আহিছে আজি শাওনৰ প্ৰথমটো সোমবাৰত জনাব। আৰু এতিয়া ঘৰত গৈ পেলাইনি ৰুমত গৈ লগ পাম। ভগৱান, আমি আহি গ'লোঁ আৰু এইফালে দেহা পূৰা একদম গৰমত দিছে, পূৰা একদম ফেনৰ তলত তাক শিকোৱাই দিছোঁহি, শুৱাই দিছোঁ অকণমান। এতিয়া তাৰ কাপোৰবিলাক চেঞ্জ কৰি দিব লাগিব। কি হ'ল, কেনেকুৱা লাগিলে খুৰী? খুৰী কেনেকুৱা লাগিলে? আৰু এখেতে ভাতটো বনাইছে হেনো, ভালেই হ'ল আৰু। খাম আৰু অকণ পিছত লাহেকৈ। তাৰপিছত আৰু কৰিম আৰু, মই এতিয়া আপোনালোকক জনাব নোৱাৰিম, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। দেহা খুব ফূৰ্তি ফূৰ্তি লাগিছে, ফূৰ্তি লাগিছে। এতিয়া কোননো ফাইনেলি এতিয়া ভাত খাই লওঁ। আৰু এইফালে অকণমান পনীৰ বনোৱা আছে, পিছে পনীৰ ওলাই থকা নাই দেই, পনীৰ তলত আছে, আলুখিনি ওপৰত উঠি আছে। আৰু অকণমান পনীৰৰ চব্জি আজি বনালে হাজবেণ্ডে, গতিকে খাই লওঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ। পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহি আছোঁ, আপোনালোকে চাবলৈ নাপাহৰিব। আৰু এইকেইদিন যিহেতু মই এসপ্তাহৰ চেলেঞ্জ ভিডিঅ' আগবঢ়াইছোঁ, ডেইলি ভ্লগ দি যাম, আপোনালোকে চাব আৰু সকলোৱে যিমান পাৰে মৰম দিব। আৰু আপোনালোক সদায় ভালে কুশলে থাকক। আৰু আজিলৈ আহোঁ তেন্তে, বাই বাই।